সি কৈছে, মায়ে কৈছে মাৰ কথা ৰাখিব লাগিব, সেইটো কথা ঠিক নহয়। মই কৈছোঁ তাক, আৰু তাৰ নিজৰো বুদ্ধি বিবেচনা আছে, সিও তাৰো মেচিয়ৰিটি হৈছে, সি নিজৰ ফালৰ পৰাই কংগ্ৰেছ দল এৰি সি নাযায়। অৱশ্যে হয়, মই তাক কৈছোঁ দল এৰি পেলাই এটা মানে বদনাম এটা যাতে নকৰ, আৰু আমিতো সিটো জন্মৰ পৰাই কংগ্ৰেছেই কাৰবাৰ দেখিছে, কংগ্ৰেছৰ ঘৰতেই জন্ম হয়, গতিকে হাৰে হিমজয়ী কংগ্ৰেছী, গতিকে সিও ভাবিবই নোৱাৰে, মই ভাবোঁ সি ভাবিব নোৱাৰে বেলেগ দললৈ গুচি যোৱা। আৰু বিশেষকৈ এইটো সময়ত দেখা গৈছে বিধায়কসকলে বা মানুহবিলাকে দল এৰি, কংগ্ৰেছ দল এৰি বিজেপিত গুচি গৈছে। মই বিশ্বাস নকৰোঁ যে তেওঁলোকে বিজেপিৰ নীতি আদৰ্শত বিশ্বাস কৰি পেলাই গৈছে, সেই কথা মোৰ মনে নধৰে। মই ভাবোঁ তেওঁলোকক বহুত ভাবুকি দিয়া হৈছে, প্ৰলোভন দেখুওৱা হৈছে, সেইকাৰণে তেওঁলোকে যাবলৈ বাধ্য হৈছে বুলি ভাবোঁ, মানে চবেই নহয় কিছুমানে। আৰু দেৱব্ৰতৰ নিজৰ বিচাৰ বুদ্ধি আছে, সি মেচিয়ৰ ল'ৰা, গতিকে মোৰ কথামতেই যে সি নাযায় সেইটো কথা নহয়, তাৰ নিজৰ বুদ্ধি বিবেচনা মতে সি ভাবিছে। সি কৈছে, মায়ে কৈছে মাৰ কথা ৰাখিব লাগিব, সেইটো কথা ঠিক নহয়। মই কৈছোঁ তাক, আৰু তাৰ নিজৰো বুদ্ধি বিবেচনা আছে, সিও তাৰো মেচিয়ৰিটি হৈছে, সি নিজৰ ফালৰ পৰাই কংগ্ৰেছ দল এৰি সি নাযায়। অৱশ্যে হয়, মই তাক কৈছোঁ দল এৰি পেলাই এটা মানে বদনাম এটা যাতে নকৰ, আৰু আমিতো সিটো জন্মৰ পৰাই কংগ্ৰেছেই কাৰবাৰ দেখিছে, কংগ্ৰেছৰ ঘৰতেই জন্ম হয়, গতিকে হাৰে হিমজয়ী কংগ্ৰেছী, গতিকে সিও ভাবিবই নোৱাৰে, মই ভাবোঁ সি ভাবিব নোৱাৰে বেলেগ দললৈ গুচি যোৱা। আৰু বিশেষকৈ এইটো সময়ত দেখা গৈছে বিধায়কসকলে বা মানুহবিলাকে দল এৰি, কংগ্ৰেছ দল এৰি বিজেপিত গুচি গৈছে। মই বিশ্বাস নকৰোঁ যে তেওঁলোকে বিজেপিৰ নীতি আদৰ্শত বিশ্বাস কৰি পেলাই গৈছে, সেই কথা মোৰ মনে নধৰে। মই ভাবোঁ তেওঁলোকক বহুত ভাবুকি দিয়া হৈছে, প্ৰলোভন দেখুওৱা হৈছে, সেইকাৰণে তেওঁলোকে যাবলৈ বাধ্য হৈছে বুলি ভাবোঁ, মানে চবেই নহয় কিছুমানে। আৰু দেৱব্ৰতৰ নিজৰ বিচাৰ বুদ্ধি আছে, সি মেচিয়ৰ ল'ৰা, গতিকে মোৰ কথামতেই যে সি নাযায় সেইটো কথা নহয়, তাৰ নিজৰ বুদ্ধি বিবেচনা মতে সি ভাবিছে।